টাইম পাইছে সামনে তাতে ডিউটি নাই দোকান লৈছো পানী মাৰো আজি সেইটো কাৰণে পুৰা মাৰিব লৈছো পানী মাৰিছো পানী মাৰি একদম ধুনীয়াকৈ ধুম ধুই মেলি টিপটপ হৈ আৰু মানে ফ্ৰেছ হ'ম আৰু আনি সামনে আছে আজি যাম বুলি আছে একদম জেগা লাগে কাৰণে ৰুমটো ধোৱাৰ পৰা দেখাইছে মোক ৰুম ধোৱাৰ পৰা আগলৈ ক'লে ক'লে যাওঁ কি কৰোঁ বলক চাই থাকক আগলৈ কি হৈ যায় জংঘলত মানে অলপ ফটো কেইটামান খিচিবলৈ যাওঁ কি ধুনীয়া চেনেহি চক ইমান ধুনীয়া না গছ লাইন লাইন গছ ৰুম ধুই আহি চাছ এতিয়া গছত পাইছোহি পানী আছে বোকা আছে এফালে যাবলৈ এতিয়া কোনফালে এতিয়া ৰাস্তাটো নেজানো কোনা খাইছোঁ এফালে যাব লাগিব পাৰে ন এতিয়া আমি এইটো অলপ আগতে সেইফালে যাব লাগিব নেকি জেগা পাইছোঁ হিপে লগেটো আহি আছে আমি জংঘলত সোমাব পেলাই পাই আছোঁ এতিয়া অলপ পাহাৰী এৰিয়া দৰে বনাওঁ এই ভিডিঅ' জংঘলতে সোমাম আজি কিমান জংঘল জংঘল দেখিছেনে পূৰা জংঘল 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 ৱাহ জংঘলতে সোমাই গৈছোঁ মই কি দেখিম দেখিম আৰু ইয়াতে ৱাহ কি বস্তুবিলাক দেই উঠিছে কি চালা উঠিছে মানে আমি গাঁৱতে উই পোক বুলি কিবা কিবি কওঁ যে ঠিক তেনেকুৱা ধৰণে জংঘলত এইবিলাক বস্তু দেখি পোৱা যায় ৱাহ কি ধুনীয়া জেগা মানে আমাৰ জংঘলত আহিলে এইবিলাক কিবা দেখা পোৱা যায় সেইটো কাৰণে জংঘলত এইবিলাক মন যায় নেদেখা বস্তু দেখিব পোৱা চোৱা কি ধুনীয়া বস্তু যাবলৈ ভয় লাগিছে কাৰণ কেলে কি কিবা হাফ চাফ থাকিব পাৰেতো সেইটো কাৰণে চাওক কি ধুনীয়া ৱাহ চ' বিউটিফুল ৱাহ কি মস্তি দেখিছে নহয় গাইছ পালোহি জংঘলতে ইয়াতে সোমাইছোঁ ধুনীয়া জেগা এতিয়া মজা লাগে বে জংঘলত আহিব লাগিব গাঁৱত থাকিলে বি গাঁৱত জংঘলত ঘূৰি ক'বা থাকোঁতে ঘূৰি জংঘল ক'ত জংঘল বেংগলৰ বেংগলৰ জংঘল এনেকুৱা হাবি এৰিয়া ৱাহ কি কি পাওঁ একো পোৱা নাই খালি আহিছোঁ কিবা পাম নেকি বুলি বিচাৰি ৱাহ এতিয়া বহিম এতিয়া ফটো এটা মই খিচিম বহিম ৱাহ নাই জংঘলত বহা ইণ্টাৰেষ্টটোৱেই বেলেগ জংঘলত সোমাইছোঁ জংঘল আছে এই বস্তু দিয়া কিবা বস্তুটো পাওঁ নেকি বস্তু ক'বলৈ নাই জংঘল সোমাব নহয় মানুহ সোমাব নোৱাৰি পূৰা পূৰা কাঁইট কাঁইট গছ জংঘল ঘূৰি আহিলোঁ ভাল লাগিলে আৰু কিবা কিবি দেখাবলৈ চেষ্টা কৰিম আপোনালোকক আজি জংঘল ইমানৰ পৰা অন্ত পৰি এতিয়া লাজুকি বন নে কি বন কয় দেখিছে কিমান ধুনীয়া বন আছে এইবিলাক লাজুকি বন চুলে জয় পৰি যাব যে এইটোৱে লাজুকি বন চুলে জয় পৰে চাইছেনে এইটোৱে লাজুকি বন চুলে জয় পৰে সেইটো হ'ব পাৰে সেইটোৱে কি ধুনীয়া ধুনীয়া শুৱনি এইফালে দেখিছে কি ধুনীয়া শাৰী শাৰী গছৰ লাইন
মানে যাতে উচৰিয়া যেন এনেকুৱা ধুনীয়া হৈ আছে জংঘল বহুত জংঘলৰ ফলহি একদম ভিতৰত সোমাই সোমাই ইয়াত পালোঁ জংঘল ওপৰত পাইছোঁ ৱাহ সেইফালে এখন প্লেচ আছে কি ধুনীয়া ৱাহ কি সুন্দৰ জেগা পাইছোঁ জংঘল চালোঁ জংঘল চাই মেলি ওচৰতে পাহাৰ পিনে দেখিবলৈ দেখিছে আছে পাহাৰ বোলে এইবিলাক আপোনালোকে পাহাৰ চব পাহাৰ নহয়তো এটা গাঁদৰ ডাঙৰ পুখুৰী পুখুৰী নিচিনা হয়তো গাত পূৰা চাৰিআলি খান্দিছে খান্দি কিনে ইয়াতে বনাইছে আৰু ইয়াতে আহি কিনে আমি অলপ ইনজয় কৰিছোঁ নামিবলৈ অলপ ডাউন আছে সেইটো নামিছোঁ আৰু সেই এইটো ৰাস্তাই ভাল যাবলৈ ভাল আছিলে পানী আছে কাৰণ গাঁত আছে যাব বনাই দেখিছে তলত আহিছে ইয়াতে পানী আছে বন্ধুসকল আৰু এটা নেক্সট ভিডিঅ' লগ পাই আছোঁ আমি এতিয়া গৈ আছোঁ আৰু এটা চিনেমা আছে কি চিনেমা কি চিনেমা আছে চিনেমাৰ নামটো কৈ দিয়কচোন এনএল বিউটিফুল অৰুণাচল এনএল বিউটিফুল অৰুণাচল ছাবস্ক্ৰাইব কৰি দিব এই চেনেলটো আৰু মোৰ লগৰীয়া হয় আমি একেলগে খুলিছোঁ ব্লগ দুটাই একেলগে যাওঁ তেওঁলোকে ভিডিঅ' চিডিঅ' বনাবলৈ আজি কেইদিনমান আগতে এটা দেখিছিলে চাগে আমাৰ এইটো ভিডিঅ'টা বনাইছিলে মই অসমীয়া গানতে আমি নাচিছিলে যে তাতে নাচিছিলে এজনে হয় আমাৰ অৰুণাচল প্ৰদেশৰ ৰোয়িঙৰ হয় আমি এতিয়া বৰ্তমান যিটো বিদেশৰ হয় ক'বলৈ আমি ইয়াতে আছোঁ যেতিয়া যিহেতু ফুৰিবলৈ আছোঁ দুচৰ জেগাত চ' আমি ব্লগ বনাবলৈ আছোঁ এতিয়া যাম আজি বাকী আমাৰ ইয়াৰ পৰা যাবগৈ লাগিব বিলাক আমি গোৱা যাম বুলি আহি আছোঁ নেক্সট মানে এতিয়া ভাল ভাল ভিডিঅ' দেখাম আপোনালোকক অ'কে বাই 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 বাই